ঘৰে ঘৰে নল ঘৰে ঘৰে জল এই বাক্যশাৰী সৌৰোগ কৰি সমগ্ৰ অসমত যি জল জীৱন মিছনৰ কাম আৰম্ভ কৰিছিল আৰু সেই জল বিজীৱনৰ মিছনৰ যিসমূহ প্ৰকল্প সেই প্ৰকল্পসমূহ এতিয়া ফুটবাংলাত পৰিণত হৈছে এইটো হৈছে সোণাৰী দুই নম্বৰ সোণাৰীপাৰা পি ডাব্লিউ এছ এছ দুই হাজাৰ বাইছ তেইছ বৰ্ষত এই কামটো আৰম্ভ কৰিছিল আৰু এই কামটো আজিৰ পৰা প্ৰায় এবছৰ আগত শেষ হৈছিল স্থানীয় ৰাইজে ভাবিছিল এই অঞ্চলৰ ৰাইজে ভাবিছিল যে বিশুদ্ধ খোৱা পানী তেওঁলোকে পাব কিন্তু বিশুদ্ধ খোৱা পানীৰ ঠাইত গেটত এটা তলা ওলমি থাকিল যাৰ ফলত এইসকল লোকে এতিয়া নৈ বিল খালৰ পৰা পানী খাব লগা হৈছে আৰু এই দুৰ্গম অঞ্চলত এইটোৱেই আশা এইটোৱে আশাৰ সঞ্চাৰ কৰিছিল কিন্তু সেই আশাত তেওঁলোকৰ আশাত চেঁচা পানী ঢালিলে আৰু এইটো কোনোদিনেই নচলিল আৰু ঘৰে ঘৰে যিসমূহ যি নল বা যিসমূহ টেপ ফিটিং কৰিছিলে সেই টেপসমূহৰ পৰা কোনোদিনেই পানী নোলালে মোৰ লগত কিছু স্থানীয় ৰাইজ আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব পানী পালেনে নাই পানী পোৱা নাই বৰ্তমান ছয়মাহমান হৈছে বনাই থৈ থৈ দিয়াই আছে এতিয়ালৈকে তেওঁলোকে ঠিকাদাৰে একো খবৰে নলয় কি পানী ক'ৰ পৰা খাই আছে পানী মানে খালৰ পৰা কুঁৱাৰ পৰা দমকলৰ পৰা এনেকৈ খাই আছো আৰু আমি কিয় হোৱা নাই ঠিকাদাৰে কি কৰিছে সেইটো আমি ঘৰলৈ যিবিলাক টেপ দিব লগা আছিল বা পানীৰ কানেকচন দিব লগা আছিল সেইবিলাক হোৱা নাই আৰু বাকী আছে এইটো হওঁতে ভাল পানী খাব বুলি ভাবিছিলো গোটেই নহ'ল আৰু এতিয়ালৈকে নহ'ল আৰু পাব বুলি আশাটো আছিল এতিয়া কি কৰে খাব পাৰিটো ভালৰে কথা এতিয়াতো নায়ে বৰ্তমান নেকি নায়ে পানী খাব পাৰি পোৱা নাই দমকল আইৰণ থকা দমকলৰ পানী খাব লগা হয় উপায় নাই ৰাস্তা ঘাটো ঠিক নহয় আৰু নদীও যি বেয়া কৰি আছে সেইটোৱে আৰু ছয় মাহ সাত মাহমান হ'ল বনাই থোৱা এতিয়া ঠিকাদাৰে ট্ৰেন্সফাৰ্মাৰ দিম দিম কথা আছিল এতিয়ালৈকে দিয়া নাই দেখোন পৰি আছে এনেকৈ পৰি আছে হাবি হৈ গ'ল আচ্ছা হাবি হৈ গ'ল যেনেকুৱা মাটি হ'ব লাগিছিল এইখিনিও মাটি ভৰ্তি হোৱা নাই আৰু ওখ কৰিব লাগিছিল জাগা যেনেকুৱা দ আছিল এই দেই থাকিল আৰু খেৰ হৈ থাকিল জংঘল হৈ থাকিল ইয়াতে ৰাইজে ভাবি আছিল যে পানীটো খাব পাম তিনিশ ফুটৰ কিন্তু পানীটো পাৱা নাই আৰু পানী পোৱা নাই কিয় আমি কি জানে নাই দিয়া নাই এনে টিংকিত দুটা দুটা কৰিছি কিন্তু পানীটো দিয়া নাই আৰু এগৰাকী যুৱক আছে তেওঁৰ পৰা মই জানিব কি ক'ব প্ৰধানমন্ত্ৰীৰ বিৰাট এটা সপোন আছিলে সকলোৱে বিশুদ্ধ খোৱা পানী খাব লাগিব পালেনে এই অঞ্চলত জল জীৱন মিছন যি চৰকাৰে ইমান ধুনীয়াকৈ নিউজত বা এডভাইচাৰী কিবা কিবি দি ইমান ধুনীয়াকৈ বজালে কিন্তু আমি ইমান সোণাৰীপাৰা গাঁৱৰ ৰাইজে আশা কৰিছিলোঁ যে আমি এই পানীখন খাব পাৰিম কিন্তু টেপ ফিটিং কৰিছে নালা ক'ত বা ক'ত বা ফিটিং কৰিছে কিন্তু আমি আজিলৈকে আমাৰ সোণাৰীপাৰা গাঁৱৰ ৰাইজে পানী পোৱা নাই এই ঠিকেদাৰক গাফিলতিৰ কাৰণে আমি পানী পোৱা নাই বেলেগ জেগাত পানী ওলাই কিন্তু আজিলৈকে দুৰ্ভাগ্যৰ বিষয় যে তেওঁ ট্ৰেন্সফৰ্মাৰখন ফিটিং কৰি দিয়া নাই আৰু ইয়াতে তেওঁ আজি মোটামুটি ছয় সাত মাহমান হৈ গ'ল হৈ গ'ল হয় বেছি হ'ল প্ৰায় কিন্তু ঠিকেদাৰো নাহে আৰু এতিয়া আপোনালোকৰ সন্মুখত দেখাই পাইছে ইমান ডাঙৰ এটা হাবি বন হৈছে আৰু তলা লগাই থৈ দিছে কিন্তু অতিকৈ দুখ লগা বিষয় যে এই আঁচনিখন ইমান সুন্দৰভাৱে হ'ব লাগিছিলে কিন্তু আজিলৈকে হৈ নুঠিল আৰু কি মন্ত্ৰী জয়ন্ত মল্লক আপুনি কি আহ্বান জনাব মই জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক আহ্বান জনাম মন্ত্ৰীক যে তেওঁ অতি সোনকালে এই বিষয়টোৰ ওপৰত অলপ চালি জাৰি চাব লাগে আৰু আমি ৰাইজে যে পানী খাব পাৰিম তাক তেওঁ ব্যৱস্থা গ্ৰহণ কৰি কৰিব বুলি আমি আশা কৰিলোঁ আৰু এটা কথা ক'ব লাগিব যে এইটো দুহেজাৰ বাইছ তেইছ বৰ্ষতে এইটো কামৰ আৰম্ভণি কৰিছিল আৰু আজিৰ পৰা প্ৰায় এবছৰ আগতে এই কামটো সম্পূৰ্ণ হৈছিলে এতিয়া কিন্তু সেই কামটো সম্পূৰ্ণ ফুটবাংলাত পৰিণত হৈছে ইয়াত হাবি বনেৰে জাৰনীত পৰিণত হৈছে এয়ে হৈছে জল জীৱন মিছনৰ কাহিনী এইটোৱেই নহয় সমগ্ৰ ওদালগুৰি জিলাত প্ৰায় সত্তৰ শতাংশ জল জীৱন আঁচনিৰ কাম ইতিমধ্যে তেওঁলোকে আধৰুৱা হৈ এইদৰে পৰি আছে আধৰুৱা নহয় ক'ৰবাত যদি তেওঁলোকৰ কা বিদ্যুতৰ সংযোগ নাই ক'ৰবাত তেওঁলোকে টেংকী বনোৱা নাই এইদৰেই পৰি আছে আৰু অঞ্চলসমূহত যিবিলাক বিশুদ্ধ খোৱা পানীৰ যিসকলে আশা কৰিছিলে তেওঁলোকে একো এটোপালো বিশুদ্ধ খোৱা পানী যে তেওঁলোকে খাব পাব সেই আশা কৰিব নোৱাৰি কাৰণ ইয়াতে বিদ্যুতৰ সংযোগ নাই আজি এবছৰ ধৰি এইদৰে পৰি আছে আৰু কেইদিন পিছত এইটো হয়তো জৰাজীৰ্ণ অৱস্থা হৈ বিভিন্ন বস্তু বেয়া হ'ব তাৰপিছত কিন্তু এই অঞ্চল এই অঞ্চলৰ ৰাইজ কিন্তু এই প্ৰকল্পটোৰ পৰা তেওঁলোকে আচলতে কোনো ধৰণৰ বিশুদ্ধ খোৱা পানী খাব তেওঁলোকে নাপাব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ